জোৰোণত গ'ল আমি এতিয়া বৰ্তমান এতিয়া অকলে মই আছো অকলে আৰু মানুহ বিশেষ কোনো নাই এতিয়া আমাৰ বিয়াৰ জুলুন যাই আছে নয়নৰ বিয়াৰ জুলুন যাই আছে বাছখন এখন যাব ওলাইছে ভিডিঅ' ভিডিঅ' দেখাই আছে আপোনালোকক বিয়াৰ জুলুন যাব ওলাইছে আমি এতিয়া দৰা ঘৰত দৰা আৰু মই আছো আৰু দৰা দেউতাক আছে বাকী দৰা ঘৰতে খালি পেণ্ডেল মানুহ গ'ল আৰু মামা আছে তো আমাৰ পেণ্ডেল দুইছে এনেকুৱা আকৃতিৰ এতিয়া পেণ্ডেলটো বনাই আছে সিফালে বনাব বাকী আছে হৈ আছে আজি জোৰোণ গ'ল দৰা আহিছে এইটো আৰু দৰা লগত দিছো মই আৰু সুখী আছে ঘৰত কি কিবা কাম কৰিছে মানে মাকক মেডিকেল লৈ গৈছে আমি এটা বহি আছো এনেকুৱা কৰি দৰাই আমাক বহিব জেগা চাগা দিয়া নাই তেনেকে বহি আছো আমি দৰা কি কবা বিয়া বিয়া লাগিছে নাই বিয়া বিয়া আজি অলপমান লাগিছে বাৰু এই শনিবাৰে ৰবিবাৰে বিয়া সোমবাৰে ৰিচেপশ্যন চবে আহিব খাবৰ কাৰণে
বল তো দড়া কইনা দুইটা কথা হলো ব্যস্ত আছে সব সব সবকে বনাবা বনাই কেনে সব ভিডিও বিলাক সব সবকে হ্যাঁ আমার দড়াই ইনস্ট্রাকশন দিছে কইনা তোমাকে লই কেনে তুমি পিছত 25 মিনিট 25 মিনিট নামা বনাই দিব ভিডিওটা তুমি হাই দিছিলা কৃষ্ণ হাই দিছিলা হাই কৃষ্ণ হাই দিছিলা না শুনাই না রাখি জানি এই দু আমার কইনা দু আর আমার দড়াই দু দে আবার দে আ বাই বাই তো গাইজ আজি জোরোণ হয় জোরোণ দিনা মানুহবিলাক জোরোণত গ'ল চ' আমি এতিয়া বৰ্তমান এতিয়া কলেজ মই আছোঁ ক'লে আৰু মানুহ বিশেষ কোনো নাই এতিয়া তো মই নতুনকৈ ড্ৰেছ এযোৰ আনিছোঁ এইযোৰ মোৰ বিয়াৰ ড্ৰেছ তো আৰু একযোৰ আছে ৰঙা একযোৰ আছে তো আজি আপোনালোকক মই দেখাই আছোঁ বিয়া বিয়া লাগিছে গাত চ' ড্ৰেছযোৰ পিন্ধি লৈছোঁ আৰু এইখিনি হ'ল মেইন জেগাখিনি আৰু য'ত মানুহ পৰিব ইয়াতে এইখিনি তাত হোম পৰিব এইখিনি জেগা খালী কৰি হোম কৰা হ'ব এইখিনি তাত তাৰপিছত আৰু ওপৰত কিবা লগোৱা হ'ব তো আজি জাষ্ট এইখিনি বনাইছে আৰু পিছফালে ইফালে বনাই আছে লাহে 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 চ' সেই দেখাই আছোঁ আপোনালোকক তো আজি সেয়াই আৰু বিয়া বিয়া লাগিছে ইয়াত আজি অকণমান বজাৰ হ'ব লগা আছে আজি আৰু ভিডিঅ'বিলাক দি আছোঁ আপোনাৰ চাই আছে মাজতে দুটা ভিডিঅ' আপলোড কৰা হোৱা নাই মাজতে তো মানে কি হৈছে টাইম নাই বজাৰ কৰিব গৈছোঁ আকৌ আহি ভিডিঅ' এডিটিং কৰা নহয়ে তো সেই ভিডিঅ' এডিটিং কৰা টাইম নোহোৱা নাই ভিডিঅ'বিলাক চব হৈছে পিছলৈকে ভাবিছোঁ পিছলৈকে আপলোড কৰিম লাহে লাহে আৰু তো এইখিনি জেগাত স্কিন মৰা যাব এইখিনি আজি হৈ যাব তো আজি কোৱামতে দিয়ে আজি আপোনাৰ বাৰটা ৰাতি আজিৰ ভিতৰত কৰি দিব কমপ্লিট কৰি দিব বুলি কৈছে সেনেকৈয়ে প্ৰায় স্কিন মৰা যাব এইখিনিয়ে আৰু বিয়াৰ তাৰপিছত আমাৰ দেখাই পালে আমাৰ দৰা কইনাৰ যিখিনি ভিডিঅ' ক্লিপ ৰোমাণ্টিক ভিডিঅ' ক্লিপ দেখা দুয়োটাই দুয়োটাক ডিঅলিং কৰি দিছিলে আৰু মৰম তো এইখিনিয়ে আৰু আমাৰ এইটো মৰমৰ এটা মনো এটা আছে তো এইখিনিয়ে আৰু তো ভিডিঅ'টো চাই থাকক যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ফ্ৰেণ্ডৰ সৈতে শ্বেয়াৰ কৰক আৰু ভিডিঅ'টো লাইক মাৰক আমি এনেকৈ আৰু মোৰ এখন বিয়া হোৱাৰ পিছত মই বিয়া হ'ব গৈছোঁ দেই এখন বিয়া হোৱাৰ পিছত মই আকৌ নেক্সট ট্ৰিপ যাম মই বিহাৰ যাই আছোঁ বিহাৰত গম যাম তাতে বিয়াত আৰু এখন বিয়া মোৰ লগৰ বিয়া হৈছে তাতে দেখাম বাৰু বিয়া দেখাম